আৰি মাছৰ মাথা দি পেলাই জিকা বিলাহী দি মাছ জিকা আৰু বিলাহী দি বনাওঁ অকণমান ফ্ৰাই কৰি লওঁ আমাৰ আকৌ কেঁচা মাছটো খাব নোৱাৰেতো মাছটো আৰু অলপ পিঁয়াজ কাটি লৈছোঁ মাছটো অলপ ফ্ৰাই কৰি লওঁ কেঁচা মাছ খাব নোৱাৰে যিমান সৰু মাছ আনো ফ্ৰাই কৰিবই লাগে ডাঙৰ মাছ আনিলে প্ৰায় মানে সৰু মাছ ফ্ৰাই নকৰে এইফালে ঘৰৰ পৰা মোৰ শাহু জিকা পঠাইছিলে গছৰে পৰহিয়ে পঠাইছিলে বনোৱা নাছিলোঁ শুকাই যায় আছে সেইটো দিছিলোঁ কিন্তু বনাই দিওঁ মাছৰ মাথা দি ঘৰত কোনো নাই কামত গৈছে ওলাই মই সেইকাৰণে ৰন্ধা বঢ়াখিনি দেৰিকৈ কৰি আছোঁ কৰিলোঁ দেউতাক খুৱাই দিছোঁ জিকা বিলাহীৰ তৰকাৰী হৈ গ'ল মাছৰ মাথা দি পেলাই বনালোঁ একদম ৰেডি খাবলৈ এনেই টেষ্ট কৰি চালোঁ ভাল হৈছে ঘৰৰ জিকা আৰু লোকেল বস্তু এনেও ভালে হয় খাব যেনেকৈ বনাওঁ আৰু আজি বনাই চনাই থৈ দিলোঁ আহিলে আৰু ভাতটো বাঢ়ি দিম মোৰ কাম কৰি থৈ হৈ গ'ল আজি ৰাতিপুৱা বোলে নাস্তা অলপ বেলেগ বনাওঁ সদায় ৰুটি বনাওঁ আজি ৰুটি নবনাওঁ চুজি দৈ আৰু আদা জলকীয়া দি এনেকৈ পিচি ল'লোঁ অকণমান আধা ঘণ্টা ৰেষ্টত থৈ দিছোঁ পিছত অকণমান চ'দা দি দিম তাৰপিছত এইফালে বাদামৰ চাটনি বনাম এটা বনাম এয়া আদা জলকীয়া দি পেলাই এটা বনাম আৰু এইফালে এইটোত চাটু দিছোঁ জলকীয়া নহৰু আৰু বাদামো দিম পিছতকৈ বাদাম মাৰিম এইটো পিছত বাদাম মাৰিলে এতিয়া চাটনিখিনি বোলো বনাই লওঁ পিছত এইফালে বাদাম মাৰি ল'ম আজি ৰাতিপুৱা বোলো দেওবাৰ নাস্তাটো এনেকৈ বনাওঁ বাদাম চাদাম অলপমান হেৰি হ'ল জ্বলি গ'ল বোলো দেওবাৰ বেলেগ বনাওঁ সদায় ৰুটিয়ে বনাওঁ এইটো বাদামৰ চাটনি এইটো বাদাম মাৰিছোঁ হৈ গ'ল আজি নাস্তা ৰেডি বহুত টেষ্টি লাগে এনেকুৱা চাটনিটো বনালে আজি নাস্তা